হেল্ল' ভিউৱাৰ্ছ আপুনি এবাৰ লকডাউন খতম হ'লে এটা নতুন ফোন কিনাৰ কথা ভাবিছে নেকি যদি ভাবিছে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক কাৰণ আজি আমি কথা পাতিম 10টা বাজেট স্মাৰ্টফোনৰ কথা আহক আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ আৰু সকলোকে বহুত থেংকছ যোনে মোৰ লাষ্ট ভিডিঅ'টোত ইমানখিনি ছাপোৰ্ট কৰিলে আহক আমি আগবাঢ়োঁ ভিডিঅ'টোলৈ প্ৰথম স্মাৰ্টফোনটো হৈছে প'ক' X2 প'ক' X2 আহে 6.67 ইঞ্চৰ IPS LCD ডিছপ্লে আৰু 120 হাৰ্টজ ৰিফ্ৰেছ ৰেটৰ সৈতে কেমেৰা হিচাপে ইয়াত বেক চাইডে 4টা কেমেৰা থাকে প্ৰথমটো হৈছে 64 মেগাপিক্সেলৰ ৱাইড কেমেৰা সেকেন্ড 8 মেগাপিক্সেলৰ আল্ট্ৰা ৱাইড থাৰ্ড 2 মেগাপিক্সেলৰ মেক্ৰ আৰু ফৰ্থটো হৈছে 2 মেগাপিক্সেলৰ ডেপ্থ কেমেৰা সেলফি কেমেৰা হিচাপে ইয়াত ডুৱেল কেমেৰা সেটআপ দেখিবলৈ পোৱা যায় ফাৰ্ষ্টটো হৈছে 20 মেগাপিক্সেলৰ ৱাইড কেমেৰা সেকেন্ডটো হৈছে 2 মেগাপিক্সেলৰ ডেপ্থ সেন্সৰ প্ৰচেছৰ হিচাপে ইয়াত আছে স্নেপড্ৰেগন 730G বেটাৰী হিচাপে ইয়াত 4500 mAh বেটাৰী আৰু 27 ৱাট অফ ফাষ্ট চাৰ্জিং ইয়াত দেখিবলৈ পোৱা যায় দ্বিতীয় ফোনটো হৈছে Realme X2 Realme X2 আহে 6.4 ইঞ্চৰ ছুপাৰ এমোলেড ডিসপ্লে আৰু ইন ডিসপ্লে ফিংগাৰপ্ৰিণ্টৰ সৈতে কেমেৰা হিচাপে ইয়াতো 4টা কেমেৰা সেটআপ দেখিব পোৱা যায় ফাৰ্ষ্টটো হৈছে 64 মেগাপিক্সেলৰ ৱাইড 8 মেগাপিক্সেলৰ আল্ট্ৰা ৱাইড 2 মেগাপিক্সেলৰ মেক্ৰ আৰু চতুৰ্থটো হৈছে 2 মেগাপিক্সেলৰ ডেপ্থ কেমেৰা ফ্ৰণ্ট সাইডে ইয়াত 32 মেগাপিক্সেলৰ ৱাইড কেমেৰা দেখিবলৈ পোৱা যায় প্ৰচেছৰ হিচাপে ইয়াত থাকে স্নেপড্ৰেগন 730G আৰু বেটাৰী ক্ষেত্ৰত ইয়াত থাকে 4000 mAh বেটাৰীৰ লগতে 30 ৱাটৰ ভুক চাৰ্জিঙৰ সাপোৰ্ট 3 নম্বৰ ফোনটো হৈছে Realme XT Realme XT আহে 6.4 ইঞ্চৰ ছুপাৰ এমোলেড ডিসপ্লে আৰু ইন ডিসপ্লে ফিংগাৰপ্ৰিণ্টৰ সৈতে কেমেৰা ক্ষেত্ৰত ইয়াত বেক সাইডে কোৱাড কেমেৰা সেটআপ থাকে ফাৰ্ষ্টটো হৈছে 64 মেগাপিক্সেলৰ ৱাইড 8 মেগাপিক্সেলৰ আল্ট্ৰা ৱাইড 2 মেগাপিক্সেলৰ মেক্ৰ আৰু 2 মেগাপিক্সেলৰ ডেপ্থ আৰু ফ্ৰণ্ট সাইডে 16 মেগাপিক্সেলৰ ৱাইড কেমেৰা দেখিব পোৱা যায় প্ৰচেছৰত ইয়াত থাকে স্নেপড্ৰেগন 712 আৰু বেটাৰী ক্ষেত্ৰত ইয়াত 4000 mAh বেটাৰী আৰু লগতে 20 ৱাটৰ ভুক 3.0 ফাষ্ট চাৰ্জিঙৰ সাপোৰ্ট 4 নম্বৰ ফোনটো হৈছে Redmi Note 9 Pro Redmi Note 9 Pro আহে 6.67 ইঞ্চৰ IPS LCDৰ সৈতে বেক সাইডে ইয়াৰ কোৱাড কেমেৰা সেটআপ দেখিব পোৱা যায় য'ত 48 মেগাপিক্সেলৰ ৱাইড 8 মেগাপিক্সেলৰ আল্ট্ৰা ৱাইড 5 মেগাপিক্সেলৰ মেক্ৰ আৰু 2 মেগাপিক্সেলৰ ডেপ্থ আৰু লগতে 16 মেগাপিক্সেলৰ ৱাইড কেমেৰা ফ্ৰণ্ট সাইডে দেখিব পোৱা যায় প্ৰচেছৰ ক্ষেত্ৰত ইয়াত থাকে স্নেপড্ৰেগন 720G আৰু বেটাৰী ক্ষেত্ৰত ইয়াত পোৱা যায় 5020 mAh বেটাৰী 18 ৱাটৰ ফাষ্ট চাৰ্জিঙৰ সাপোৰ্টৰ সৈতে 5 নম্বৰ ফোনটো হৈছে Redmi Note 8 Pro Redmi Note 8 Pro আহে 6.53 ইঞ্চৰ IPS LCD ডিসপ্লেৰ সৈতে কেমেৰা ক্ষেত্ৰত ইয়াত বেক সাইডে কোৱাড কেমেৰা সেটআপ দেখিব পোৱা যায় ফাৰ্ষ্ট কেমেৰাটো 64 মেগাপিক্সেলৰ ৱাইড কেমেৰা সেকেন্ড কেমেৰাটো 8 মেগাপিক্সেলৰ আল্ট্ৰা ৱাইড থাৰ্ডটো 2 মেগাপিক্সেলৰ মেক্ৰ আৰু ফৰ্থটো 2 মেগাপিক্সেলৰ ডেপ্থ আৰু ফ্ৰণ্ট সাইডে ইয়াত 20 মেগাপিক্সেলৰ ৱাইড কেমেৰা দেখিব পোৱা যায় প্ৰচেছৰৰ ক্ষেত্ৰত ইয়াত পোৱা যায় MediaTek Helio G90T আৰু বেটাৰী ক্ষেত্ৰত ইয়াত থাকে 4500 mAh বেটাৰীৰ লগতে 18 ৱাটৰ ফাষ্ট চাৰ্জিঙৰ সাপোৰ্ট 6 নম্বৰ ফোনটো হৈছে Samsung Galaxy M30s M30s আহে 6.4 ইঞ্চৰ ছুপাৰ এমোলেড ডিসপ্লেৰ সৈতে কেমেৰা ক্ষেত্ৰত ইয়াত বেক সাইডে ট্ৰিপল কেমেৰা সেটআপ দেখিব পোৱা যায় য'ত থাকে 48 মেগাপিক্সেলৰ ৱাইড 8 মেগাপিক্সেলৰ আল্ট্ৰা ৱাইড আৰু 5 মেগাপিক্সেলৰ ডেপ্থ সেন্সৰ আৰু ফ্ৰণ্ট কেমেৰাত 16 মেগাপিক্সেলৰ ৱাইড কেমেৰা দেখিব পোৱা যায় প্ৰচেছৰ হিচাপে ইয়াত Samsungৰ Exynos 9611 আৰু ফিংগাৰপ্ৰিণ্ট সেন্সৰ ইয়াত ৰিয়াৰ মাউণ্টেড থাকে বেটাৰী ক্ষেত্ৰত ইয়াত 6000 mAh বেটাৰী পোৱা যায় য'ত 15 ৱাটৰ ফাষ্ট চাৰ্জিঙৰ সাপোৰ্ট থাকে 7 নম্বৰ ফোনটো হৈছে Vivo Z1 Pro Vivo Z1 Pro আহে Snapdragon 712 আৰু ডিসপ্লে ক্ষেত্ৰত 6.53 ইঞ্চ IPS LCD ডিসপ্লে কেমেৰা ক্ষেত্ৰত ইয়াত ট্ৰিপল কেমেৰা সেটআপ দেখিব পোৱা যায় বেক সাইডে য'ত ফাৰ্ষ্ট কেমেৰাটো 16 মেগাপিক্সেলৰ ৱাইড 8 মেগাপিক্সেলৰ আল্ট্ৰা ৱাইড আৰু 2 মেগাপিক্সেলৰ ডেপ্থ কেমেৰা দেখিব পোৱা যায় আৰু ফ্ৰণ্ট সাইডে 32 মেগাপিক্সেলৰ ৱাইড এংগল সেলফি কেমেৰা দেখিব পোৱা যায় বেটাৰী ক্ষেত্ৰত Vivo Z1 Pro আহে 5000 mAh সৈতে য'ত 18 ৱাটৰ ফাষ্ট চাৰ্জিঙৰ সাপোৰ্ট থাকে 8 নম্বৰ ফোনটো হৈছে Realme 6 আহে 6.5 ইঞ্চৰ IPS LCD ডিসপ্লে য'ত থাকে 90 হাৰ্টজৰ ৰিফ্ৰেছ ৰেট প্ৰচেছৰৰ ক্ষেত্ৰত ইয়াত পোৱা যায় MediaTekৰ Helio G90T কেমেৰা ক্ষেত্ৰত ইয়াত বেক সাইডে কোৱাড কেমেৰা সেটআপ দেখিব পোৱা যায় য'ত ফাৰ্ষ্টটো 64 মেগাপিক্সেলৰ ৱাইড তাৰপিছত 8 মেগাপিক্সেলৰ আল্ট্ৰা ৱাইড তাৰপিছত 2 মেগাপিক্সেলৰ মেক্ৰ আৰু লাষ্টটো 2 মেগাপিক্সেলৰ ডেপ্থ আৰু ফ্ৰণ্ট সাইডে ইয়াত 16 মেগাপিক্সেলৰ ৱাইড এংগল সেলফি কেমেৰা দেখিব পোৱা যায় সাইড মাউন্টেড ফিংগাৰপ্ৰিণ্টৰ সৈতে Realme 6ত থাকে 4300 mAh বেটাৰী য'ত 30 ৱাটৰ ফাষ্ট চাৰ্জিঙৰ সাপোৰ্ট থাকে
9 নম্বৰ ফোনটো হৈছে ৰিয়েলমি 5 Pro ৰিয়েলমি 5 Pro আহে 6.3 ইঞ্চৰ IPS LCD ডিছপ্লে আৰু প্ৰচেছৰৰ ক্ষেত্ৰত স্নেপড্ৰেগন 712ৰ সৈতে কেমেৰাৰ ক্ষেত্ৰত ইয়াত বেক চাইডে কোৱাড কেমেৰা ছেটআপ দেখিব পোৱা যায় য'ত ফাৰ্ষ্টটো 48 মেগাপিক্সেলৰ ৱাইড কেমেৰা ছেকেণ্ডটো 8 মেগাপিক্সেলৰ আল্ট্ৰা ৱাইড থাৰ্ডটো 2 মেগাপিক্সেলৰ মেক্ৰ' আৰু ফ'ৰ্থটো 2 মেগাপিক্সেলৰ ডেফ্থ আৰু সেই হিচাপে চেল্ফি কেমেৰাত 16 মেগাপিক্সেলৰ ৱাইড এংগল কেমেৰা দেখিব পোৱা যায় বেটাৰীৰ ক্ষেত্ৰত ৰিয়েলমি 5 Proত 4035 mAhৰ বেটাৰী য'ত 20 ৱাটৰ ফাষ্ট চাৰ্জিঙৰ ছাপৰ্ট থাকে 10 নম্বৰ ফোনটো হৈছে Redmi Note 7 Pro Redmi Note 7 Pro আহে 6.3 ইঞ্চৰ IPS LCD ডিছপ্লে প্ৰচেছৰৰ ক্ষেত্ৰত ইয়াত থাকে স্নেপড্ৰেগন 675ৰ প্ৰচেছৰ কেমেৰাৰ ক্ষেত্ৰত ইয়াত বেক চাইডে ডুৱেল কেমেৰা ছেটআপ দেখিব পোৱা যায় য'ত ফাৰ্ষ্টটো 48 মেগাপিক্সেলৰ ৱাইড আৰু ছেকেণ্ডটো 5 মেগাপিক্সেলৰ ডেফ্থ আৰু অন্যহাতে চেল্ফি কেমেৰাত ইয়াত 13 মেগাপিক্সেলৰ চেল্ফি কেমেৰা দেখিব পোৱা যায় ইয়াৰ লগতে Redmi Note 7 Proত 4000 mAhৰ বেটাৰী থাকে য'ত 18 ৱাটৰ ফাষ্ট চাৰ্জিঙৰ ছাপৰ্ট থাকে যদি তুমি মোৰ ভিডিঅ'টো এতিয়ালৈকে চাই আছা তাৰ মানে তুমি ভিডিঅ'টো ভাল পালা গতিকে লাইকটো কৰিবই লাগিব গতিকে ভিডিঅ'টোৰ তলত লাইক বাটনটো টিপি দিয়া আৰু যদি তুমি মোৰ চেনেলটো নতুন হয় ছাবস্ক্ৰাইব কৰি দিয়া